মই আজি বনাম গাহৰি মাংসৰ লগত আলু ফ্ৰাই। এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিম, আপোনালোকে চাই থাকিব। মই এতিয়া মাংসটো ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। তেল চেল নিদিওঁ, এই মাংসতে বহুত তেল আছে, তেল দিয়া হ'লে মাংসটো খাবলৈ বেয়া। ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই বনাই থাকিম। মাংস এতিয়া ফ্ৰাই কৰা হ'ল। আলুটো এতিয়া মই লগত দি দিম। আলু কেইটামান দি মেলি মই আলুটোকো ভালকৈ ফ্ৰাই কৰি ল'ম। তাৰপাছত ধনিয়া পাতটো দি নমাই দিম। ভিডিঅ'টো অলপ দীঘলীয়া হ'ল, আপোনালোকে বেয়া নাপাব, শেষলৈকে চাই দিব। কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব।